হেল্ল' ফ্ৰেণ্ডছ আজি আছোঁ আকৌ নতুন এটা ভিডিঅ' লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে বহুত কম খৰচত কেনেকৈ ঘৰ এটা বনাব তো এইটোৰ বিষয়ে আমি ডিটেইলছত এই প্লেনিংটো আপোনালোকক দেখাই দিম এই ঘৰটো কিমান চাইজৰ আছে গোটেইখিনি আপোনালোকে গম পাব খৰচ কিমান যাব আৰু ষ্ট্ৰাকচাৰেল পাৰ্টটো আপোনালোকক কৈ দিম ক'ত কিমান কেনেকুৱা ৰড ইউজ কৰিব ত'বলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে ৰিকুৱেষ্ট কৰিছোঁ যোনজন মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাব্সক্ৰাই কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব ত' প্ৰথমতে আপোনালোকক ঘৰৰ মেজাৰমেণ্টটো কৈ দিছোঁ যিটো ঘৰ আপোনালোকে দেখা পাইছে আগফালে আছে থাৰ্টি ফিট আৰু ব্ৰেডটো আছে টুৱেণ্টি ছিক্স ফিট তাৰ ভিতৰত আছে টুৱেণ্টি ফিট আৰু আগফালে বাৰাণ্ডা আছে ছ ফিট এতিয়া আপোনালোকে প্লেনিংটো চাওক ঘৰটো চাওক তো গোটেই পাঁচ ইঞ্চি ৱাল হৈ আছে গোটেই হেভি ষ্ট্ৰাকচাৰ হৈ আছে আপোনালোকে যদি ল' কষ্ট বনাব বিচাৰে ল' কষ্টত আপোনালোকে পাঁচ ইঞ্চি বাই পাঁচ ইঞ্চি প'ষ্ট দিব আৰু ইটাবোৰ গাঁথনি তিনি ইঞ্চি ৱাল দিব ইয়াত পাঁচ ইঞ্চি ৱাল দিয়া আছে আপোনালোকে তিনি ইঞ্চি ৱাল দিব আৰু উইণ্ড'বোৰ দেখিছে গোটেই আইৰন ষ্ট্ৰাকচাৰ দি বনোৱা হৈছে আইৰণৰ উইণ্ড' দিয়া হৈছে তো এইবোৰ আপোনালোকে এশ টকা নাইবা এশ দহ টকা পাৰ কেজিত আপোনালোকে পাই যাব এনেকৈ নৰ্মেল প্লেনশ্বিট লগাই উইণ্ড' বনাই ল'ব বহুত কম খৰচত আপোনালোকৰ হৈ যাব কাৰণ আপোনালোকৰ যদি ভাল কাঠৰ উইণ্ড' দিব বিচাৰে তো খৰচবোৰ বাঢ়ি যায় এটা এটা উইণ্ড'তে আপোনালোকে পাঁচ হাজাৰ ছয় হাজাৰ টকাও খৰচ পৰি যায় সেইকাৰণে এনে এনেকুৱা বোৰ যদি বনাই লয় আপোনালোকে ধৰক এটা উইণ্ড'ত আপোনালোকৰ টুৱেণ্টি ফাইভ টু থাৰ্টি কেজিৰ ভিতৰত আপোনালোকৰ এইটো থাকিব থাৰ্টি কেজি হ'লেও আপোনালোকৰ তিনি হাজাৰ টকা এশ টকাকৈ কেজি ধৰিলে তিনি হাজাৰ টকাৰ ভিতৰত উইণ্ড' হৈ আছে আৰু বাকীখিনিত বাকী প'ষ্ট যিবোৰ দিব এইবোৰত চাৰিটাকৈ টেন এম এম দিব পাৰে নহ'লে তিনিটাকৈ আপোনালোকে টেন এম এম দিব স্পানবোৰ জাষ্ট অলপ কমাই দিব প'ষ্ট টু প'ষ্ট যিটো ডিচটেঞ্চ আছে এই ডিচটেঞ্চটো অলপ কমাই কিনে আপোনালোকে তিনিটাকৈ টেন এম এমত দিব পাৰে বাকী যিটো ড'ৰ যিটো দেখিছে আপোনালোকে ড'ৰটো দেখিছে ড'ৰটো আইৰণৰ দি বনোৱা হয় এইটো ড'ৰো আপোনালোকে বহুত কম খৰচত এনেকুৱা প্লেইন শ্বিট লগাই যদি দিয়ে তো বহুত কম খৰচত বনাব পাৰিব কাৰণ এইটো ঘৰ ঘৰটোৱে বনোৱা হৈ আছে বহুত ল' কষ্ট বাজেটত বনোৱা হৈ আছে এইটো যিটো বাজেট আছে তাতকৈ যদি আৰু কমাব বিচাৰে আপোনালোকে গোটেই তিনি ইঞ্চি ৱালত আপোনালোকে বনাব তিনি ইঞ্চি ৱালত ক্ৰেক নহয় যাওক যেতিয়া দুফালে প্লাষ্টাৰ হৈ যাব বুথ ছাইড যেতিয়া প্লাষ্টাৰ হৈ যাব এইটো পাঁচ ইঞ্চি ৱালৰ থিকনেছ পাই যায় মানে থিকনেছটো পাই যায় আৰু ক্ৰেক নহয় জাষ্ট বালি আৰু যিবোৰ চিমেণ্ট আপোনালোকে ইউজ কৰিব ভাল চিমেণ্ট আৰু ভাল বালি ইউজ কৰিব বালিত যাতে বোকা নাথাকে এইটো আপোনালোকে মাইণ্ড কৰিব নহ'লে পিছত ক্ৰেক ইছ্যুচ আহিব পাৰে ফ্ল'ৰত আপোনালোকে সৰু সৰু পাথৰ যিবোৰ পায় ডাঙৰ ডাঙৰ ব'ল্ডাৰ অলপ এনেকুৱা ছিষ্টেম এইবোৰ দি চিধা ছ'লিং কৰি আপোনালোকে তাত প্লাষ্টাৰ কৰি দিব পাৰে যদি ইটাতকৈ অলপ কম খৰচত আপোনালোকৰ এইটো হৈ যাব ইটা দিলে অলপ বেছি খৰচ হৈ যায় চলিং যিটো আপোনালোকৰ ফ্ল'ৰৰ কাৰণে এইটোত আপোনালোকে পাথৰ লওক চাওক ইয়াত আপোনালোকে দুটা ৰুম বনাব পাৰিব ফিফটিন ফিট বাই আপোনাৰ টুৱেণ্টি ফিটকৈ দুটা ৰুম হ'ব ধুনীয়াকৈ আপোনালোকে দুটা বেডৰুম ইউজ কৰিব পাৰিব তে এই ঘৰটো যদি আপোনালোকে বনায় এনেকুৱা যদি ঘৰ আপোনালোকে বনাব বিচাৰে সেই মেজাৰমেণ্টত তেতিয়া আপোনালোকৰ ঘৰত যাব ফাইভ টু ছিক্স লাক্সৰ ভিতৰত গোটেই খৰচ যাব ওপৰত টিন হৈ যাব গোটেই ফিনিচিং হৈ যাব গোটেইখিনি আপোনালোকৰ কাম হৈ যাব তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকৃত আপোনালোকে ভাল পাব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেন্টস সেয়ার করি আপনার বুধ ভিডিওস আছে কিন্তু লাইক নক কমেন্টস নক সেয়ার নক প্লিজ লাইক কমেন্টসার সেয়ার করি থ্যাংক ইউ সো মচ